লকডাউনৰ সময়ত আৰ্টিষ্টজনৰ কাষত যুৱন এটা ঋষিৰাজ হাজৰিকা। দৰিদ্ৰ জনতাক সহায়ৰ হাত যুৱন এটাজনৰ। নাওবৈচা সমষ্টিৰ 500 দৰিদ্ৰ পৰিয়ালক খাদ্য সামগ্ৰী প্ৰদান। দৰিদ্ৰ জনতাৰ বন্ধু যুৱন এটা সমাজকৰ্মী ঋষিৰাজ হাজৰিকাৰ এনে মহান পদক্ষেপৰ বাবে শলাগ লৈছে নাওবৈচাবাসীয়ে। লকডাউন হৈ আছে আৰু সেই সময়তে আমাৰ ধৰক যিসকল লোকে দিন হাজিৰা কৰি চলে সেইসকল লোকৰ বৰ্তমান সময়ত খাদ্যবস্তুৰ যথেষ্ট নাটনি হৈছে। কাৰণ খাদ্যবস্তু নাটনি প্ৰত্যেকৰ হৈছে যদিও যিসকলে দিন হাজিৰা কৰি চলি আছে সেইসকল ব্যক্তি বৰ্তমান যি মানে তেওঁলোকৰ আৰ্থিক অৱস্থা যিটো দুৰ্বল সেইসকল ব্যক্তিক আমি আমাৰ তৰফৰ পৰা আমি কিছু খাদ্য সামগ্ৰী যোগান ধৰাৰ কাৰণে চিন্তা কৰিছোঁ। আৰু বৰ্তমান সময়ত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস ডাঙৰে ইতিমধ্যে আমাৰ সকলো কাৰ্যকৰ্তাক অনুৰোধ জনাইছে যে নিজৰ নিজৰ সামৰ্থ্য অনুযায়ী তেওঁলোকে যি পাৰে সহযোগিতা আগবঢ়াবলৈ। আৰু ময়ো এজন ভাৰতীয় জনতা পাৰ্টীৰ সক্ৰিয় কাৰ্যকৰ্তা হিচাপে মই নাওবৈচা সমষ্টিটোৰ ভিতৰত 500 পৰিয়ালক মোৰ সামৰ্থ্য অনুযায়ী মই খাদ্যবস্তু যোগান ধৰিছোঁ। আৰু মই সকলো ৰাইজলৈ মই অনুৰোধ জনাইছোঁ যে তেওঁলোকে নিজ নিজ স্থানত থাকি নিজৰ ঘৰতে থাকি তেওঁলোকে যেনেকৈ পাৰে নিজৰ সামৰ্থ্য অনুযায়ী ওচৰতে থকা দুখীয়া দৰিদ্ৰ লোকসকলক তেওঁলোকে সহায় সহযোগিতা আগবঢ়াওক। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তী, ৰিপৰ্ট অসম টুডে'।